লাকি, বিকিৰ লগত কথা পাতিছেনে? সিচোন কাকো নামাতে, একো নকয়, কিবা ধৰণে থাকিবলৈ লৈছে ল'ৰাটো। ৰাজৰ কথাটো ক'বই নালাগে, তাৰ মুখলৈকে চাব নোৱাৰি। বিগ বয়ে কাকো মাত বুলিয়েই নকৰে, স্মল বয়ে মুখলৈকে চাব নোৱাৰি, অৱস্থায়েই নাই। এই সকলোবোৰৰ কাৰণ কেনেবাকৈ জোনমণি বৌ বুলি ভাবিছা নেকি তুমি? জোনমণি বৌ বুলি কিয়? সুধিবলৈ বাধ্য হৈছোঁ মম, এগৰাকী নিৰ্দোষী মহিলাক তোমালোকে কিমান দোষী সজালা, আৰু এতিয়া এই ঘৰখনত হৈ থকা সকলোবোৰৰ কাৰণ কিজানি জোনবৌকে বুলি ভাবিছা তোমালোকে, সেইবাবে সুধিলোঁ। সেয়া ভুল কৰিলোঁ, আমি ডাঙৰ ভুল কৰিলোঁ। ভুল নহয় মম, ভুল বুলি কিয় কৈছা? সেয়া তোমালোকে পাপ কৰিলা, পাপ। জোনবৌ ঘৰখনৰ পৰা ওলাই গ'ল, আৰু তুমি কি কৰিলা? তুমি ৰাজবৌক বুজাব লাগিছিল যে ঘৰখনৰ পৰা বোৱাৰী এজনী ওলাই যোৱাটো উচিত হোৱা নাই, তহঁতৰ সংসাৰখন নাভাঙিবি। কিন্তু তুমি সহযোগ কৰিলা, ৰাজবৌয়ে কৰা ভুলটোত তুমি ছাপোৰ্ট কৰিলা। মোৰ যদি পাপা থাকিলহঁত, পাপা থকা অৱস্থাত এইখন ঘৰৰ পৰা জোনবৌ গুচি যাবলগীয়া নহ'ল হয়। পাপা নাই বাবে জোনবৌয়ে ইমানবোৰ কষ্ট পাবলগীয়া হ'ল। মোৰ পাপাই বহুত ভাল পাইছিল, নিজৰ জীয়েক মোৰ দৰে ভাবিছিল জোনবাক, আৰু সঁচাকৈ তেনেকুৱাইতো আছিল। কিন্তু তুমি শাহুৰ ধৰ্মহে পালন কৰিলা, বোৱাৰী হিচাপে ল'লা, জীয়ৰী হিচাপে ল'ব নোৱাৰিলা, সেইবাবে তুমি তেনেকুৱা কৰিলা। ঠিকেই আছে দিয়া, তুমি তোমাৰ ঠাইত শুদ্ধ, মই যাওঁ, মই আজি জোনবাৰ ওচৰলৈ যাম। বৌ বুলি নকওঁ, কাৰণ বৌ বুলি মই ৰাজবৌৰ লগত সম্পৰ্ক হোৱাৰ পিছৰ পৰা মাতিছিলোঁ। কিন্তু সেই সম্পৰ্কটো যেতিয়া নাৰাখিলে, সেই সম্পৰ্কটোত যেতিয়া কোনো সন্মানেই নাছিলে, তেতিয়া মই সেই সম্পৰ্কৰে নামাতোঁ, মই জোনবা বুলি মাতিম, মই জোনবাৰ ওচৰলৈ যাম। সঁচাকৈ যাবা তুমি জোনমণিৰ ওচৰলৈ? মোকো লৈ যাবানে? কি, আজি তোমাৰ জোনবাৰ ওচৰলৈ যাবলৈ মন গ'ল যে? সিদিনালৈকে জোনমণি নামটোকে শুনিব নিবিচাৰা, আৰু এতিয়া তাই ওচৰলৈ যাব বিচাৰিছে যে কাৰণটো কি? ভুলৰ অনুশোচনা হৈছে মানে? লাকি, হয়, মোৰ ভুলৰ অনুশোচনা হৈছে। মই বহুত ডাঙৰ ভুল কৰিলোঁ। মোৰ মানুহজনক তাই কিমান ভাল পাইছিল, নিজৰ দেউতাকৰ দৰে ভাবিছিল, নিজৰ দেউতাকৰ দৰে মৰম কৰিছিল, শ্ৰদ্ধা কৰিছিল। কিন্তু মই আকৌ সেই দেউতাকৰ হত্যাকাৰী সজালোঁ তাইক। মই এতিয়া সকলো ভুল বুজি পাইছোঁ। মই তাইৰ ওচৰলৈ গৈ ক্ষমা বিচাৰোঁ। লৈ যোৱানে মোকো? যাবৰ মন গৈছে নিজে যাবা, ক'ত আছে বিচাৰি উলিয়াবাগৈ, মই মোৰ লগত তোমালোকক নিনো। তোমালোকে ভুল কৰিছা, ভুলবোৰ সংশোধন কৰিবলৈ যাবা কেতিয়া যোৱা? কিন্তু মই ভুল কৰা নাই, মই ভুল সংশোধন কৰিবলৈ নাযাওঁ, মই মোৰ বাক বিচাৰি যাওঁ, জোনবাক বিচাৰি। লাকীৰ ঠাইত লাকী শুদ্ধয়ে, সঁচাকৈ সেই অকণমানি ছোৱালীজনী অকণমানি মনটোৱেই বুজি পালে। কিন্তু মই ইমান বয়সস্থ হৈও মই জোনমণিক বুজি নাপালোঁ। জোনমণিক কেনেকৈ মই বিচাৰি পাম? তাইক ক্ষমা খুজিলেহে মোৰ মনটোৱে শান্তি পাম। গাঁৱলৈ গৈ গম পালোঁ গাঁৱৰ মানুহৰ ওচৰলৈ বিকি কেইবাদিনো গৈছে, আৰু সুধিছে জোনমণি ক'ত থাকে জানেনি। গাঁৱৰ মানুহবোৰে মোক অনেক প্ৰশ্ন কৰিছে, কিয় জোনমণি সিহঁতৰ ঘৰত নাথাকে নেকি, সিহঁতৰ ককায়েকে আহিছে ইয়াত সুধিছেহি। মইনো কি ক'ম, মই ক'লোঁ তাই কোৱাৰ্টাৰত থাকে যে। অঁ, কোৱাৰ্টাৰতহে থাকে নেকি? দুই এজনী সঁচাবোৰ ক'লোঁ, নকৈতো নোৱাৰোঁ। এতিয়া সেই সঁচাবোৰ ক'লোঁ বুলি মই মাজনীক ক'বকে পৰা নাইচোন, কওঁনে কি? মোৰ মৰমৰ মাজনী গাঁৱৰ পৰা অহাৰ পৰা কিবা চিন্তা কৰি আছে। কিবা চিন্তা কৰি আছা? কিনো চিন্তা কৰিম, নাই, গাঁৱলৈ বহুত বছৰৰ পিছত গ'লোঁ যে, তাকে গাঁৱলৈকে আকৌ মনত পৰি আছে। তইচোন জানই, গাঁৱৰ পৰিৱেশৰ লগত চহৰৰ পৰিৱেশ নিমিলে নহয়। এতিয়া মানে জীয়েকৰ লগত চহৰত থাকি বেয়া পায়, গাঁৱলৈহে মনটো আছে। তই হাজাৰ ক'লেও তইচোন বুজি পাৱয়ে, গাঁৱৰ মানুহ চহৰত থাকি বৰ ভাল নাপায়। কিন্তু আমাৰ ইয়াৰ আমঠু দুটা ইয়াতে আছে, ৰাণী আৰু তই, গতিকে তহঁতক এৰি আমিতো গাঁৱত থাকিবও নোৱাৰোঁ। আৰু এটা কথা মা, মই তোমাক ভালকৈ বুজি পাওঁ। তুমি এতিয়া মোক দেখুৱাই হাঁহিছা হৈছা, কিন্তু তোমাৰ মনত এটা গধুৰ চিন্তা আছে। কোৱাচোন কি চিন্তা কৰি আছা? মই ডাক্তৰ হয় আকৌ দেই, সকলো কথা জানো। এটা কথা হৈছা, মই মনোবিজ্ঞানী নহয়, কিন্তু মোৰ মাৰ মনৰ কথা মই নজনাও নহয়। তোৰ পৰা একো কথা লুকুৱা নাই আজিলৈকে, মনত কথা এটা নথকা নহয় অ' মাজনী, কৈয়ে দিওঁ দে। কি কথানো মা, কি কথাই তোমাক ইমান চিন্তাত পেলাইছে, কোৱাচোন, ক'লেহে মনটো পাতল লাগিব। গাঁৱত গৈ গম পালোঁ আজিতকৈ এমাহৰ আগত তোক বিচাৰি বিকি আমাৰ গাঁৱলৈ দুবাৰ গ'ল। তই ক'ত থাক, গাঁৱৰ মানুহক সুধিছেগৈ।
আৰু গাঁৱৰ মানুহে মোক অনেক প্ৰশ্ন কৰিছে, তই কি সিহঁতৰ ঘৰত নাথাক নেকি, কিয় ককায়েকে বিচাৰি গ'ল। মই সঁচাটো দুই এজনী কৈ দিলোঁ অ, এতিয়া মনটো কিবা লাগি আছে। তই বা কি বুজি মানে তই আকৌ বেয়া পালি নেকি, তোক যে সন্দেহ কৰিছিলে এইবোৰ কথা নাকোৱা, কেৱল তোৰ দেউতাৰ মানে শহুদেউতাৰ মৃত্যুৰ জগৰীয়া কৰিলে বুলি সেইষাৰহে ক'লোঁ। তেতিয়া গাঁৱৰ দুই এজনে কৈছে, মাহে মাহে এইখন গাঁৱলৈ জোনমণি আহি থাকে, লগত ৰাজ নাহে, আমাৰ সন্দেহ হৈছিলেই। মা, সেই সামান্য কথাটোৰ বাবে তুমি চিন্তা কৰি আছা, সঁচাটো এদিন নহয় এদিন সকলোৰে সন্মুখলৈ আহেই, আৰু সঁচাটো সকলোৱে জনাটো উচিত। মই থাকি দি বেয়া পাওঁ, মিছা কথাও ভাল নাপাওঁ। মই গাঁৱলৈ কিয় এই দুই মাহে যোৱা নাই জানানে, ইয়াৰ আগৰবাৰ যেতিয়া গৈছিলোঁ অনেক প্ৰশ্ন কৰিছিল, ৰাজ কিয় নাহে, এইবোৰ অনেক প্ৰশ্ন, তোৰ সংসাৰ বাঢ়িল নেকি, এনেকুৱা ধৰণৰ কথা। মই সেইখিনিত একো উত্তৰ দিব নোৱাৰোঁ, আৰু সেই প্ৰশ্নবোৰৰ আকৌ মুখামুখি হ'ম বুলি মই গাঁৱলৈয়ে যোৱা নাই মা, কিন্তু যাম। মই গাঁৱৰ মানুহখিনিৰ বাবে যি কৰিব লাগে, যি কৰিম বুলি ভাবিছোঁ বা যি কৰি আহিছোঁ, সেইখিনি কণ্টিনিউ কৰিম, কাৰণ গাঁৱৰ মানুহে মোৰ বাবে আশা কৰি থাকে, ৰৈ থাকে। এটা সঁচা লুকুৱাবলৈ গৈ অনেকটা মিছা কথা ক'ব নোৱাৰোঁ, আৰু তোমালোককো মই বাধ্য কৰাব নোৱাৰোঁ মিছা মাতিবলৈ। মই ভুল একো কৰা নাই, মই শুদ্ধত আছোঁ, মই কিয় মিছা মাতিম, নামাতো মিছা। মা, মই কালিলৈ গাঁৱলৈ যাম। মাজনী, যাবি তেতিয়াহ'লে দে। আৰু শুন, তই নিজৰ জীৱনত আগবাঢ়ি গৈছ, আগবাঢ়ি যা, তোক সেইটোত মই প্ৰেৰণাহে জনাম, কিন্তু তোক সংগীৰ প্ৰয়োজন আছিল, তো আজি তোৰ কাষত তোৰ মা দেউতা আছোঁ, হঠাৎ যদি কেতিয়াবা আমি নোহোৱা হৈ যাওঁ তই অকলশৰীয়া হৈ পৰিবিচোন, ৰাণীৰ সৈতে তই একেবাৰে অকলশৰীয়া হৈ পৰিবিচোন। তাৰ মানে তুমি কি ক'ব বিচাৰিছা মা, মোক সংগীৰ প্ৰয়োজন, মই দ্বিতীয় বিবাহ কৰিব লাগে। বিয়াৰ কথা মোক নক'বা, ৰাণীৰ সৈতে মই জীৱন আগবঢ়াম, তুমি আগতেও এদিন মোক কৈছা দ্বিতীয় বিবাহৰ কথা, কিন্তু তুমি জানাইছোন মই ৰাজক কিমান ভাল পাইছিলোঁ, ৰাজে মোক যি দিলে সেয়াই হ'ল আৰু, এতিয়া আৰু দ্বিতীয়জন পুৰুষক মই বিশ্বাস কৰি সংসাৰ পাতিব নোৱাৰোঁ মা। আজি ছবছৰে ৰাজ তোৰ ওচৰলৈ এবাৰো নাহিল, বিকিয়ে কিয় বিচাৰিছে সেই বিষয়েও আমি নাজানো, কিন্তু তোক এনেদৰে অকলশৰে আমি এৰি থৈ যাব নোৱাৰোঁ নহয় মাজনী। ক'ত অকলশৰীয়া মই মা, আৰু ক'লৈ এৰি থৈ যোৱাৰ কথা কৈছা মোক, তোমালোকক মই ক'লৈকো যাবলৈ নিদিওঁ। আৰু শুনা, তোমালোক অহাৰ পিছৰ পৰা ৰাণী গোটেইজনী ফূৰ্তিত ক'ব নোৱাৰা হৈ আছে, তোমালোক নাথাকোঁতে তাই মোক অনেক প্ৰশ্ন, গাঁৱলৈ মোক কিয় যাবলৈ নিদিয়া, কিয় মোৰ ককা আইতা অহা নাই, সেতিয়া তাইৰ লগত সময় পাৰ কৰা, সেইবোৰ অদৰকাৰী চিন্তা কৰি থাকিব নালাগে, মই হস্পিটেল যাওঁ, আহিছোঁ। হয়, যাবলৈ নিদিওঁ বুলি ক'লে নহয় নহয় অ মাজনী, মানুহৰ জীৱন কেতিয়া কি হয় কোনেও ধৰিব নোৱাৰি, দেউতাৰ আৰু এটাই চিন্তা, অ মাজনী তোক আকৌ সংসাৰৰ বান্ধোনত বান্ধি ৰাখিবলৈ, কিন্তু তোৰ যেতিয়া সংসাৰৰ প্ৰতি কোনো পুৰুষৰ প্ৰতি বিশ্বাসেই নাই কেনেকৈ থাকিবি, কিন্তু তোক আৰু ৰাণীক অকলশৰে কেনেকৈ এৰি থৈ যাওঁ আমি। মমে মোক কৈছে জোনমণিক এইখন ঘৰলৈ উভতাই আনিবলৈ, কিন্তু মই জোনক কেনেকৈ এইখন ঘৰলৈ উভতাই আনো, জোন বৰ্তমান বেলেগৰ ৱাইফ, জোন এতিয়া মোৰ হৈ থকা নাই, জোনৰ এজনী কণমানি কন্যা সন্তানো আছে, জোন তাইৰ সংসাৰত সুখী, মই জোনৰ ওচৰলৈ গৈ কি বুলি ক'ম জোন মোৰ জীৱনলৈ উভতি অহা বুলি, মই বেলেগৰ পত্নীক এতিয়া মোৰ জীৱনলৈ মাতিব নোৱাৰোঁ নহয়, মই জোনৰ ওচৰলৈ এবাৰ যাম আৰু জোনক মই ক্ষমা খুজিম, জোনক ক্ষমা খুজিমগৈ, মই এবাৰ যাম জোনৰ ওচৰলৈ, আই মিছ ইউ জোন, আই ৰিয়েলি মিছ ইউ, মই তোমাৰ লগত যি কৰিলোঁ তাৰ শাস্তি এদিন নহয় এদিন ভগৱানে মোক দিবই, তুমি সুখী থাকা সেইটোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা, তুমি মাথো সুখী থাকা জোন, সুখী থাকা, যিজনী ছোৱালীয়ে মোক ইমান ভাল পাইছিল, সেই ঘৰখনৰ মানুহক ইমান ভাল পাইছিল, তাইৰ লগত আমি ইমান ডাঙৰ অন্যায় কৰিলোঁ, কিয় মই বুজি নাপালোঁ, মমে বাৰু বুজি নাপালে নাই, মই জোনক কিয় বুজি নাপালোঁ, মোৰ জোনক মই বুজি নাপালোঁ, ৰাজ বিগ ব্ৰ চৰি বিগ ব্ৰ, মই তোমাৰ মুখামুখি হ'ব পৰা নাই বিগ ব্ৰ চৰি, মই তোমাক হ'ব আৰু নক'বি সেইবোৰ কথা, সেইকেইদিন বহুত ভাবিলোঁ, হ'ল আৰু বেছি নাভাবোঁ, সবিল আছে তোৰ মূৰত যিবোৰ সোমোৱালে সেইবোৰকে সঁচা বুলি ভাবি তই তোৰ নিজৰ দাদাক সন্দেহ কৰিলি, তই তোৰ পত্নীক সন্দেহ কৰিলি,
যিজনীয়ে তোক নিজতকৈও বেছি ভাল পাইছিলে সেই পত্নীক তই তোৰ জীৱনৰ পৰাই পঠিয়াই দিলি সন্দেহ কৰি। এতিয়া আৰু মই সেইবোৰ কথা ভাবি নাথাকো, তোক এটা কথা ক'ব আহিছোঁ। বিগ ব্ৰ চৰি, মই তোমাৰ লগত জোনক চি এতিয়া ভাবিলেই কিবা লাগে চোন। মোৰ সেই সময়ত কি হৈছিল মই নাজানো, অভিলাষাৰ কথাবোৰকে সঁচা বুলি ভাবিছিলোঁ। অভিলাষাই যিবোৰ কৈছিল সেইবোৰকে মই বিশ্বাস কৰি লৈছিলোঁ আৰু অভিলাষাৰ দৃষ্টিৰে তোমালোকক চাইছিলোঁ, সেইবাবে হয়তো তেনেকুৱা কৰিলোঁ। মই সঁচাকৈ মই পাপ কৰিলোঁ, লাকীয়ে ঠিকেই কৈছে, মই ভুল কৰা নাই, মই পাপ কৰিলোঁ, ক্ষমা কৰি দিব পাৰিবানে মোক? তই মোক যিয়েই নক, তই মোক যি বুলিয়েই নাভাব, মোৰ চৰিত্ৰত দাগ লগালেও মই তোক বেয়া পাব নোৱাৰোঁ, কাৰণ তই মোৰ ভাইটি, তোৰ লগত মোৰ তেজৰ সম্পৰ্ক আছে। আৰু এইটো নাভাবিবি যে জোনমণিৰ লগত তোৰ তেজৰ সম্পৰ্ক নাই বাবে জোনমণিয়ে এই বদনাম সহ্য কৰিব নোৱাৰি এই ঘৰৰ পৰা গুচি গ'ল। তাই নিজৰ আত্মসন্মান ৰক্ষা কৰিবৰ বাবে এই ঘৰ এৰি থৈ গৈছে। এজন স্বামীয়ে পত্নীক দিয়া বদনাম পত্নীয়ে কেনেকৈ গ্ৰহণ কৰিব, যিগৰাকী পত্নীয়ে তোৰ বাহিৰে আন কাকোৱে ভাল পোৱা নাছিল, ভবায়ে নাছিল। মই জনাত জোনমণিয়েই তোৰ প্ৰথম প্ৰেম আছিল আৰু জোনমণিৰ বাবেও তই প্ৰথম প্ৰেম আছিলি। শুন এতিয়া কথাটো, জোনমণিক বিচৰাত মই তোক হেল্প কৰিম। যদি তই তোৰ মনৰ পৰা ভাবিছ জোনমণিক এইখন ঘৰলৈ উভতাই আনো বুলি, মই তোক হেল্প কৰিম। মোৰ সংসাৰৰ কথা মই একোৱেই চিন্তা নকৰোঁ, কাৰণ অভিলাষাক মই পত্নী বুলি গ্ৰহণ কৰিব পৰা নাছিলোঁ। কিয় জাননে, মোৰ মনটোৱে মানি লোৱা নাছিল যে অভিলাষা এজনী ভাল ছোৱালী। মোৰ মনটোৱে কৈ আছিল অভিলাষাৰ লগত সম্পৰ্কত নাথাকিবলৈ। কিন্তু মোৰ সংসাৰ বেয়া হ'ল বুলি মই তোৰ সংসাৰ বেয়া হোৱা তো বিচৰা নাছিলোঁ। মই জানো তই জোনমণিক কিমান ভাল পাওঁ আৰু তয়ো জান মই তোক কিমান ভাল পাওঁ। তোৰ দুখ সহ্য কৰিব নোৱাৰিয়ে মই গাঁৱলৈ কেইবাবাৰো গৈছিলোঁ জোনমণিৰ খবৰ সুধিবলৈ, কিন্তু কোনেও নাজানে জোনমণি কোন চহৰত থাকে। আৰু এতিয়া তই যেতিয়া তোৰ ভুলবোৰ বুজি পাইছ, মই তোক হেল্প কৰিব বিচাৰিছোঁ। এইটো জানিও যে জোনমণি এইখন ঘৰৰ পৰা ওলাই গ'ল তই মোৰ লগত জোনমণি সন্দেহ কৰিছিলিৰ বাবে। চৰি বিগ ব্ৰ চৰি, মই জানো মই ক্ষমাৰ যোগ্যও নহয়, চৰি। হ'ব, তই যদি জোনমণিক বিচাৰি যাব ওলাইছ তেন্তে মই তোক হেল্প কৰিম, তই চিন্তা কৰি চাবি, মই আহিছোঁ। প্লিজ টিনাবা, হেল্প কৰা মোক প্লিজ। লাকি, তুমি কেনেকৈ জানিলা জোনমণি যে মোৰ লগত কণ্টেক্ট আছে? নাথাকিবওতো পাৰে, অচ্যুত নামৰ যে তোমালোকৰ লগৰে ডাক্তৰ এজন আছে, আগতে জোনবোৰৰ লগত একেলগে চাকৰি কৰিছিল, মই তেখেতক চিনি পাওঁ, তেখেতক লগ কৰিছিলোঁ ফাৰ্ষ্ট। তেখেত আমাৰ চহৰৰ মেডিকেলতে কৰে যে, তাৰপিছত তেখেতে ক'লে মইতো জোনমণিৰ খবৰ নাপাওঁ, কেতিয়াবা কিছুমান প্ৰগ্ৰেম হৈ থাকে আমাৰ মেডিকেল লাইনৰ, তেনেকুৱাত লগ পাই যোৱা হয়, কিন্তু ক'ত থাকে সেই বিষয়ে নাজানো। এই বিষয়ে তোমাৰ সুধিব মন আছে যদি টিনাৰ ওচৰত যোৱা, আৰু তোমাৰ কণ্টেক্ট নাম্বাৰটো তেখেতে মোক দিছিল, সেইবাবে তোমালৈ ফোন কৰি মই এইখিনি ঠাইলৈকে মাতি আনিলোঁ। কণ্টেক্টত জোনমণি মোৰ লগত আছিল, কিন্তু তাইক দেখাই পোৱা নাছিলোঁ। আজিতকৈ এসপ্তাহৰ আগতহে তাইক দেখিছিলোঁ, বহুত বছৰৰ পিছত, পাঁচ বছৰৰ আগত এবাৰ লগ পাইছিলোঁ তাইক এটা বিশেষ কাৰণত। বিশেষ কাৰণত মানে ক'বা নেকি কিয়? জোনমণিৰ ছোৱালীজনীৰ কথা মই ক'ব নোৱাৰোঁ, কাৰণ এই বিষয়ে ৰাজেও নাজানে। মই এইবোৰ কৈ দিলে পিছত জোনমণিয়ে মোক বেয়া পাব। মই জোনমণিৰ ছোৱালীজনীৰ জন্মৰ সময়তহে জোনমণিক লগ পাইছিলোঁ, আজিতকৈ 5 বছৰৰ আগত, আৰু এতিয়া এসপ্তাহৰ আগত লগ পাইছিলোঁ। টিনাবা, কাৰণটো জানিবলৈ বাদ দিয়া, কিন্তু মই যদি তোমাক জোনমণিৰ কণ্টেক্ট নাম্বাৰ দিওঁ বা জোনমণি ক'ত থাকে সেই বিষয়ে কওঁ, তুমি হয়তো জোনমণিৰ ওচৰত যাবা, কিন্তু জোনমণিয়ে যদি মোক বেয়া পায়? কাৰণ জোনমণি ক'ত থাকে সেই বিষয়ে কেৱল জোনমণিয়ে মোকহে কৈ থৈছে। মই জোনমণি বৌৰ ওচৰলৈ নাযাওঁ, জোনমণি বা ওচৰলৈ যাম। কিয় জানানে, এতিয়া বৌৰ সম্পৰ্ক নাই, মোৰ দাদাই যি ভুল কৰিলে সেয়া কৰিলে, সি যদি ঘৰখনলৈ নিজে ভুলৰ সংশোধন কৰি উভতাই আনে জোনবাক তেতিয়া কথা বেলেগ, কিন্তু এতিয়া মই বা বুলিহে যাম, মোৰ লগ পাবৰ মন গৈছে। এবাৰ মোৰ কথা ভাবা, তুমি ফোন কৰা জোনবালৈ, জোনবাই নিশ্চয় মোক মাতিব, মোৰ সেইখিনি বিশ্বাস আছে। মোক জোনবাৰ ঘৰৰ এড্ৰেছ দিলে তোমাক জোনবাই কেতিয়াও গালি নিদিয়ে। প্লিজ তুমি মোৰ ফ্ৰণ্টতে ফোন কৰা আৰু মোক জোনবাৰ ঘৰলৈ যাবলৈ জোনবাৰ এড্ৰেছটো দিয়া। জোনমণিয়ে বেছিকৈ তোমাৰ কথাকে কৈ থাকে, জোনমণিয়ে তোমাক নিজৰ ভণ্টিৰ দৰেই ভাবে, সঁচাকৈ তাই বেয়া নাপায় তোমাৰ নাম মানে তোমাক তাই ঘৰৰ এড্ৰেছ দিলে। আজিয়ে দিম তোমাক এড্ৰেছ আৰু আজিয়ে তুমি যাব লাগিব, কালিলৈ তাই গাঁৱলৈ যাব। তোমাৰ যদি জোনমণিক লগ কৰিবৰ মন আছে আজিয়ে যাব লাগিব। হ'ব, মই আজিয়ে যাম, দিয়া মোক এড্ৰেছটো দিয়া। ঠিক আছে লোৱা। অ' আৰু এটা কথা, জোনমণিক নকওঁৱে দিয়া, তাই
তুমি সারপ্রাইজে দিবাগৈ। হেনেও তোমাক তাই বহুত বেছি ভাল পায়। হ'ব ঠিক আছে। আণ্টি, জোনবাই ছোৱালীজনীক স্কুলৰ পৰা আনিবলৈ গৈছে বুলি ক'লে যে, আচলতে ছোৱালীজনী কোন? ছোৱালীজনী মানে, তুমি তাইকে সুধি ল'বা এই বিষয়ে। আণ্টি, কওকচোন মোক, ছোৱালীজনী জোনবাই তুলি লৈছে নেকি? অঁ, অনাথ আশ্ৰমৰ পৰা চাগে ছোৱালীজনী আনি তুলি লৈছে। জোনবাৰ সেইবোৰ মানসিকতা আছে নহয় মই জানো নহয়, আনক সহায় কৰি বৰ ভাল পায়। তেনেকুৱাই কিবা ন, তাই আহিবই, তাইক তুমি সুধি ল'বা। হ'ব বাৰু। লাখী, তুমি ইমান বছৰৰ পিছত তোমাক দেখিছোঁ আৰু বহুত ডাঙৰ হৈ গ'লাচোন তুমি। ছবছৰৰ পিছতে ইমান ডাঙৰ দেখিলানে মোক? মোলৈ এবাৰো মনত নপৰে নেকি জোনবা? কিয় মনত নপৰিব, বহুত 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 বেছি মনত পৰে লাখী। তুমি কেনেকৈ গম পালা মই ইয়াত আছোঁ বুলি? মোকচোন কোনেও কোৱা নাই এতিয়া তুমি আহিবা বুলি। তুমি মোক বিচাৰি ইয়ালৈ আহিলা, কোৱা কোনে ক'লে তোমাক মই ইয়াতে থাকোঁ বুলি? সেই অচিনাকি চহৰখনত লুকাই আছাহি তুমি, কিয় লুকাই থাকিব লাগে? তোমাৰ ভুল ক'ত? তোমাৰতো ক'তো ভুল নাই, তুমি সেই চহৰ কিয় এৰিলা? কোৱাচোন, তোমাৰ ভুল নথকাকৈ তুমি কিয় পলাই ফুৰিছা? মই পলাই ফুৰা নাই, মাথো সেইখন চহৰৰ পৰা গুচি আহিছোঁ যিখন চহৰত মোৰ আত্মসন্মান হানি হৈছিল। বাৰু বাদ দিয়া এতিয়া সেইবোৰ কথা, ব'লা ভিতৰলৈ নাযাবা নেকি? তোমালোকে কথা পাতি আছা কিন্তু মোক কোৱাই নাই, এয়া মোৰ কোন হয় মাম্মা? ময়ো চিনি পোৱা নাই আচলতে এয়া মোৰ কোন হয়, ইমান মৰম লগা ছোৱালীজনী জোনবা সেই কোন? ৰাণী। ৰাণী, নামটো ইমান ধুনীয়া, আৰে চেহেৰাটোৰ লগত নামটো মিলি গৈছে, তুমি সঁচাকৈ বহুত বেছি কিউট। থেংক ইউ। তোমাৰ ঘৰ ক'তনো, তুমি আমাৰ কি হোৱা? সেয়া তোমাৰ পেহী। পেহী মানে কোননো? সেই বিষয়ে তোমাক মই পিছত ভালদৰে বুজাম, এতিয়া তুমি ভিতৰলৈ যোৱা। আইতাক তোমাৰ কাপোৰ চেঞ্জ কৰি দিবলৈ কোৱা, যোৱা। আইতা ৰৈ আছে নহয় তোমাৰ বাবে, যোৱা আইতাৰ ওচৰত যোৱা। তুমি আজি আমাৰ ঘৰত থাকিবা দেই, মই মানে তোমাৰ লগত খেলিব পাৰিম। চিয়'ৰ চিয়'ৰ তোমাৰ লগত খেলিম মই, তুমি ফ্ৰেছ লোৱা যোৱা। অ'কে বাই বাই। জোনবা আচলতে ৰাণী কোন হয়? ৰাণী তোমাৰ আপোন, একেবাৰে আপোন, ৰাণী তোমাৰ ভতিজী। কি? তাৰ মানে তোমাৰ আৰু ৰাজব্ৰ ছোৱালী ৰাণী? আমাৰ ৰাণী? ৰাণী হ'ব, আমাৰ ৰাণী, তোমালোকৰো ৰাণী, কিন্তু সেই বিষয়ে তোমাৰ দাদায়ো নাজানে। কি? ৰাণী যেতিয়া মোৰ গৰ্ভলৈ আহিছিল সেই খবৰটো পাই মই তোমাৰ দাদালৈ ফোন কৰিছিলোঁ তোমালোকৰ ঘৰৰ পৰা অহা দুদিনৰ পিছত, কিন্তু দাদাই ফোন ৰিচিভ নকৰিলে, এবাৰো ৰিচিভ নকৰিলে। যিদিনা ৰাণীৰ জন্ম হৈছিল সেইদিনা মোৰ মা দেউতাই ফোন কৰিছিল, ৰিচিভ নকৰিলে। মই মেছেজ কৰিলোঁ, মেছেজৰো ৰিপ্লাই নিদিলে, মোক ব্লক কৰি দিলে সকলোতে। এতিয়া আৰু মই কি ক'ম, কেনেকৈ ক'ম, কাক মই চিঞৰি চিঞৰি ক'মগৈ যে মোৰ ওচৰত ৰাজ আৰু মোৰ ভালপোৱাৰ্চিত ৰাণী আছে। সেইদিন গৈছিলোঁ ৰাণীক গৰ্ভত লৈ মই তোমালোকৰ ঘৰলৈ গৈছিলোঁ, কিন্তু তোমালোকৰ মাৰ কথা শুনি চিকৰটিকেইটাই মোক ভিতৰ সোমাবলৈ নিদিলে। কি? মোৰ মমে মানা কৰিলে? চি, মম ইমান তললৈ নামি গ'ল। চি, তোমাক সকলোবোৰ কথা ক'ম কিন্তু মোৰ পৰা ৰাণীক কাঢ়ি নিনিবা, কিন্তু একমাত্ৰ ৰাণীৰ বাবেই মই জীয়াই আছোঁ, ৰাণীৰ বাবেই জীয়াই আছোঁ মই লাখী, ৰাণীৰ বাবেই জীয়াই আছোঁ। তুমি কথাখিনি ইয়াতে শুনিব লাগিব আৰু ইয়াতেই এৰিব লাগিব, তোমাক ফাঁকি দিব নোৱাৰোঁ বাবে সকলোবোৰ সঁচা কথা ক'ম, সঁচাবোৰৰ লগত পৰিচিত হ'ব লাগিব তোমালোক। তোমালোকৰ বংশৰ উত্তৰাধিকাৰী মোৰ ওচৰত আছে। সিদিনা ৰাজক লগ পাইছিলোঁ হঠাতে আৰু ৰাণীক দেখি ৰাজে ভাবিছে মই দ্বিতীয় বিবাহ কৰিলোঁ, আৰু তাৰ ফলস্বৰূপে, তাৰ চিনস্বৰূপে ৰাণী নিজৰ ছোৱালীজনীক চিনিবকে নোৱাৰিলে। অ' কি, ৰাজবোৰে তোমাক লগ পাইছিল? সেইদিনা ছায়েন্স প্ৰগ্ৰেমলৈ মই গৈছিলোঁ ৰাণীক লৈ, তেতিয়া ৰাণী আৰু ৰাজৰ বন্ধুত্ব হৈছিল আৰু ৰাণীয়ে মোক ৰাজৰ লগত চিনাকি কৰাই দিছিল, কিন্তু ৰাজে সময় পাৰ কৰিও নিজৰ ছোৱালীজনীক চিনিব নোৱাৰিলে, কেনেকৈ পাৰিব? ছোৱালীজনী গৰ্ভলৈ অহাৰ কথাই গম নাপালে ৰাজে, জানিবই নিবিচাৰিলে, মই খবৰ দিওঁতেও খবৰ ল'বলৈ ফোনেই ৰিচিভ নকৰিলে। স্মল ব্ৰয়ে তোমাক ভাল পাই থাকোঁতে যেতিয়া তোমাক পাহৰি গৈছিল তেতিয়া ময়ো ক'ব নোৱাৰা হৈছিলোঁ, তোমালোকৰ বিয়াখনৰ বাবে মই বহুত চেষ্টা কৰিছিলোঁ তোমালোকক এক কৰিবলৈ, কিন্তু
সেয়া হয়নো কি হ'ল, বিয়াৰ ডেৰ বছৰতে এইখিনি হ'ল। মই ভবা নাছিলোঁ স্মল বয়ে এইবোৰ কৰিব। সেই সকলোবোৰ অভিলাষাৰ বাবে হ'ল। অভিলাষাৰ বাবে? ইয়াত অভিলাষা কেনেকৈ জড়িত? সেইবোৰ সকলো ক'ম তোমাক। সেই সকলোবোৰ কথা খোলাকৈ তোমাক ক'বলৈকে মই তোমাৰ ওচৰলৈ আহিছোঁ। ব'লা ভিতৰলৈ, ব'লা ভিতৰত গৈ আমি ভালকৈ পাতোঁ। আৰু আজি তুমি যাব নোৱাৰা, কিন্তু যাবগৈতো লাগিবই। তোমাক এৰি যাবৰ মন নাই যদিও যাব লাগিব। ঘৰৰ অৱস্থাও সিমান ভাল নহয়। সকলোবোৰ তোমাক মই ভিতৰত ক'ম। ব'লা ব'লা লাগি ভিতৰলৈ ব'লা।